यूरिया का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। जी हकल लुके गोपालनक अथवा दुग्ध उत्पादनक जीविकार मुख्य पथ हिसाबे बाछि लैछे, तेखेत हकले निजर गो सम्पदक गोहालिते राखिछे आरु निबिर पद्धतिरे उत्साही परिवेश दि जीवन आरु जीविकार संग्राम चलाइछे। मन करिबलगिया जे ए हकल गोपालके विज्ञानसम्मतभावे गोहालि साजि लोवार उपरिओ नियमियाकै गोहालिर मजिया परिष्कार करि परिच्छन्न परिवेश दिछे। পশুধনৰ স্বাস্থ্য সুৰক্ষাৰ ওপৰতে উৎপাদন আৰু ৰোগ প্ৰতিৰোধ নিৰ্ভৰ কৰে। বিজ্ঞানসন্মত পশুপালনৰ প্ৰথম চৰ্তটোৱে হ'ল গোহালি বা গঁৰালৰ পৰিষ্কাৰ পৰিচ্ছন্নতা। দ্বিতীয় চৰ্তটো হ'ল প্ৰতিষেধক চিটা প্ৰদান, নিয়মীয়া পেলুৰ দৰৱ সেৱন কৰোৱা। সফলতাৰ তৃতীয় চৰ্তটো হ'ল পশুধনক সন্তুলিত দানা যোগান ধৰা, যাতে নিয়মীয়া প্ৰজনন অব্যাহত থাকে। গুৱাহাটী মহানগৰৰ পাৰ্শ্বৱৰ্তী লংকেশ্বৰৰ ইৰা শৰ্মা এগৰাকী উদ্যোগী মহিলা গোপালক। পৰিয়ালৰ গোপালনৰ পৰম্পৰাক ধৰি ৰাখি দুগ্ধ পামৰ ব্যৱসায় চলোৱা ইৰা শৰ্মাই এই পাম পৰিচালনাৰ লগতে 6জনকৈ লোকক কৰ্মসংস্থাপন দিছে। ইৰা শৰ্মাৰ পামত বৰ্তমানে দৈনিক 110 লিটাৰ গাখীৰ উৎপাদন হয়। উৎপাদিত গাখীৰ 60 টকা প্ৰতি লিটাৰত ঘৰৰ পৰা পাইকাৰী গ্ৰাহকে কিনি নিয়ে। ইৰা শৰ্মাৰ গোহালি সম্পূৰ্ণভাৱে বিজ্ঞানসন্মত নহ'লেও যথেষ্ট পৰিষ্কাৰ পৰিচ্ছন্ন, যাৰ বাবে অহাৰ ফুলা বা মাষ্টিটিছ ৰোগৰ সংক্ৰমণ একেবাৰে কম। উল্লেখনীয় যে ইৰা শৰ্মাৰ গোপামৰ ব্যৱস্থাপনাত স্বামী সৰোজ শৰ্মাই সহায় কৰি আছে। আমাৰ সৈতে হোৱা কথোপকথনত ইৰা শৰ্মাই তেখেতৰ পামখনৰ বিষয়ে এনেদৰে কৈছে। কৃষক বন্ধু, আপোনালোকে নিশ্চয় মন কৰিছে যে আজি আমি আছোঁ গুৱাহাটী নিকটৱৰ্তী অঞ্চল লংকেশ্বৰত, আৰু লংকেশ্বৰত আমি এখন বিশেষভাৱে এখন দুগ্ধ পামত উপস্থিত আছোঁ। বিজ্ঞানসন্মত এই দুগ্ধ পামখন ক'বলৈ গ'লে আমি আদৰ্শ পাম হিচাপেও ল'ব পাৰোঁ। আচৰিতভাৱে আপোনালোকে জানি সুখী হ'ব যে এই পামখন পৰিচালনা কৰিছে এগৰাকী মহিলা, আৰু তেখেত হৈছে আমাৰ ইৰা শৰ্মা। ইৰা শৰ্মাই তেখেতৰ শহুৰ দেউতাকৰ যিটো তেওঁলোকৰ পৰম্পৰা অনুযায়ী তেওঁলোকে এই মানে গাই গৰু পামখন তেওঁলোকে চলাই আছে। কিন্তু আমি এইটো কথা বুজি পাই পাইছোঁ যে আজিৰ দিনত আমাৰ অসমীয়া মহিলাই যে এখন ডাঙৰ পামো চলাবলৈ সক্ষম হয়, বা মহিলা সবলীকৰণত এইসকল মহিলাই যিটো ধৰণে আগবাঢ়ি আহিছে, ই নিশ্চয় আমাৰ বাবে আদৰ্শনীয়। আৰু ই মই ভাবোঁ আমি ভাবোঁ যে এনেকুৱা মহিলাৰ যিটো দুগ্ধ পাম পৰিচালনাৰ যিটো অভিজ্ঞতা, যিটো আদৰ্শ, ই আন মহিলাকো উৎসাহিত কৰিব। আহক আমি এই উদ্যোগী মহিলা ইয়া শৰ্মাৰ সৈতে দুআষাৰ কথা পাতোঁ। তেখেতৰ লগত আৰু তেখেতৰ স্বামী সৌৰভ শৰ্মাও আছে। ইয়া শৰ্মা, বাৰু আপুনি কৈছিল যে আপোনাৰ যিটো শহুৰ দেউতাৰ যিটো পৰম্পৰা আজি 40 বছৰ ধৰি পালন কৰিছে, আপুনি এই ধাৰাবাহিকতা কেনেধৰণে আৰম্ভ কৰিলে, আপুনি কেতিয়াৰ পৰা জড়িত হ'ল? মই বিয়াৰ পাছত বিশেষ নাজানো, গৰু বিষয়ে নাজানো। মই সৰু দেউতাৰ পৰা শিকিছোঁ, অকণমান মোৰ হাজবেণ্ডে শিকাইছে, তেওঁৰো ৰাপ আছে। তাৰপাছত আৰু অট'মেটিক মোৰ আহি গ'লে গৰু প্ৰতি ৰাপ। তেনে ভাবিছোঁ মইতো ঘৰতে এনেই থাকোঁ, অকণমান লাগি দিওঁ তেনেকৈ। মই পাছত মই লৈ ল'লোঁ গৰুৰ কামবিলাক, মোৰ ল'ৰা ছোৱালী গৈছোঁ, মই গৰুখিনিও চাই দিওঁ। আৰু বৰ্তমান আপোনাৰ এই ফাৰ্মখনত কিমানজনী গাই গৰু আছে? গাই গৰু এনেই 28-27 আৰু পোৱালি হ'লে 30টামান হ'ব। আৰু কি কি জাতৰ আছে? চাহিয়া, চিন্ধি আৰু জাৰ্চি আছে। আৰু শৰ্মা, আপুনি আপোনাৰ শ্ৰীমতী অকলশৰীয়াভাৱে আপুনি কি ধৰণে সহায় কৰে তেখেতক? আপুনি আপুনি চাকৰিয়াল মানুহ, আপুনি আপোনাৰ নিজৰ ব্যস্ততা আছে, তাৰ মাজত আপুনি
আপোনাৰ শ্ৰীমতী কেনে ধৰণে সহায় কৰে? তাৰ মাজত সময় পালে চাই দিওঁ অলপ, বাকীখিনি আমাৰ মিছেছে চাই। আৰু গৰুবিলাক অসুখ হ'লে তেওঁ ডক্টৰ মাতি দিয়ে আৰু আছে আৰু চাই দিয়ে, তেওঁ জানে যিহেতু। বাৰু হেৰি ইয়া শৰ্মা, আমি আপোনাৰ বৰ্তমান এই পাম্পখনত আমি যদি ভাবোঁ এভাৰেজ বা গড়ে আপোনাৰ গাখীৰ উৎপাদন কিমানখিনি? এতিয়া মানে গাভিন আছে গৰু, এতিয়া কমাই আছে দিয়া তিনিজন আৰু এনে চাই দিয়ে ঘাঁহ চাহ কাটি। আমাৰ কৃষক বন্ধুসকল, যে ইৰা শৰ্মাই ছজনকৈ যুৱকক ইয়াতে সংস্থাপিত কৰিছে, গতিকে এইটো আচলতে এই পামখনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ হ'ল তেখেতে ছয়জনকৈ ল'ৰাক যুৱকক তেওঁ সংস্থাপিত কৰিছে। আৰু তাৰ ওপৰত তেখেতৰ বাৰু এই গাখীৰখিনি বিক্ৰী আপোনাৰ কেনেধৰণে? আমাৰ পাইকাৰী ছিষ্টেমত হয়, পাইকাৰী লৈ যায় ৰাতিপুৱা গধূলি। প্ৰতি লিটাৰ গাখীৰ কিমানকৈ দিয়ে আপোনাৰ? আমি 60 ঘৰতে, ঘৰত প্ৰায় খুবেই কমে এটা দুটাকে আহি লৈ যায়, পাইকাৰী লৈ যায় একেলগে ইয়াৰ পৰা 60 টকাৰ দৰত প্ৰতি লিটাৰ তেওঁ লৈ যায়। আৰু বাৰু আপোনালোকে শৰ্মাই বিহুৰ সময়ত বা তেনেকুৱা যিটো দুগ্ধ উপজাত সামগ্ৰী যেনে দৈ ক্ৰীম বা ঘি এইবোৰ বনাই নে আপোনাৰ? এইটো হেৰি হয় বিহু বা বিহু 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 বা উপ পূজা মাঘৰ বিহুত এইটো বনায়। গতিকে সামগ্ৰিকভাৱে যদি আপোনাক সুধোঁ যে ইয়াতে আপোনাৰ গোটেই ব্যয় বাদ দি পেলাই ইৰা শৰ্মা আপুনি যিটো সংস্থাপিত তেওঁলোকক আপুনি দৰমহা দিব লাগে, তেওঁলোকৰ লগত আপোনাৰ কিমান টকা যায় নে তেওঁলোকৰ মাজত? তেওঁলোকৰ মাজত কিমানমান টকা আপোনালোকে হেৰি কৰে মানে আপুনি দৰমহা এনে সিহঁতৰ মাজত? আমাৰ মোৰ 60-70 ইমানমান কিমান টকা যায়। গতিকে বাৰু আপুনি এই মহিলা হিচাপত আপুনি কি ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে নেকি বা হেৰি কৰাৰ ক্ষেত্ৰত? হয়, কিন্তু মোৰ বিশেষ এনে অসুবিধা নহয়, কাৰণ মোৰ হাজবেণ্ডে চাই দিয়ে যে অকণমান বিপদ এনেকুৱা। আৰু বাকীবোৰ মানে দানা চানা দিয়া এয়া মোৰ কৰ্মচাৰী, দানা দানা দিয়াবিলাক সিহঁতে চাই দিয়ে, দানা আনা আহি আনি দিয়ে মানুহ, কৈ থৈ দিওঁ, মাহত আহি যায়। গতিকে সেইটোক লৈ কোনো প্ৰব্লেম নাই, অসুবিধা নাই মোৰ। তাৰমানে মই দানা আনিব যাব নালাগে, যাব নালাগে দোকানলৈ, পঠাই দিয়ে আৰু ফোন কৰিলে হয় আহি দিয়ে। আৰু আপুনি এবাৰ শৰ্মা আপোনাক কওকচোন, আপুনিতো দেখিছে যে এই দুগ্ধ যিটো পাম, এই পামৰ ক্ষেত্ৰত সমস্যা কেনেধৰণৰ, কোনটো মেজৰ সমস্যা থকা বুলি আপুনি অনুভৱ কৰে যিহেতু শ্ৰীমতীয়ে ইয়াত জড়িত হৈ আছে? মেজৰ সমস্যাটো মানে আপোনাৰ গৰুবিলাকৰ এই গৰম দিনত অকণমান মানে বেমাৰটো বেছি হয়, মানে সেইটো বস্তুটো অলপ চাব লাগে, আৰু গৰুক গা চা ধুৱাই দিব লাগে, সৰু সুৰা বেমাৰটো চাব লাগে আৰু। আৰু ইৰা শৰ্মা, বাৰু এই ভেকচিন এইখিনি আপোনাৰ নিয়মীয়া আৰু এই মাষ্টাৰ কি যিটো যিটো অহাৰ ফুলা ৰোগটো হয়নে, এইটো মানে বছৰত থাকে নে এটা দুটা? আগতে খুব আছিলে, মই মোৰ বিয়াৰ পিছত যেতিয়া আছিলে তেতিয়া খুব আছিলে, এতিয়া কমিছে কমিছে। আৰু যিহেতু পৰিষ্কাৰটো আপোনালোকে নিয়মীয়াকৈ নিয়মীয়াকৈ বা ব্লিচিং গৰম দিনত বেছি পৰিছে, সেইবোৰ নিয়মীয়া। বাৰু ইয়াৰ পাছত যে আমাৰ কিছুমান মহিলাই বাৰু 2-3টা গাই গৰুলৈ বা 2-3টা গাই গৰুলৈ তেওঁলোকে দুগ্ধ পাম আৰম্ভ কৰিব পাৰে, এখন পৰিয়াল চলিবলৈ আপোনাৰ কেইটা গৰু প্ৰয়োজন? 5টা গৰু হ'লে এখন পৰিয়াল চলে, গতিকে এটা 5টা গৰু যদি পালে তেওঁ সুন্দৰভাৱে সুন্দৰভাৱে চলি যায়। আৰু এই গাখীৰত আমাৰ সদায় কৈছে কিছুমানে গাখীৰৰ বজাৰখনত অসুবিধা, এনেকুৱা অসুবিধা নাই? নাই, অসুবিধাটো একো নাই বজাৰত, মানে ভাল বস্তুৰ অসুবিধা কোনো নাই, গতিকে গাখীৰ মানে বিক্ৰী ক্ষেত্ৰত নাই নাই নাই, এইটোতো আমাৰ আমাৰ পিনে কমিয়ে যায় বুলি ধৰিব পাৰি, গাখীৰ আমি যিমান পাৰোঁ সিমানে দিব পাৰোঁ আৰু। আৰু আপুনি মহিলা আপোনাৰ আমাৰ মহিলাসকল কি আপুনি আহ্বান জানাব, তেওঁলোক কি কৰিব যে আপুনি মহিলাৰ হিচাপত কি ধৰণৰ অসুবিধা পাইছে বা পোৱা নাই বা তেওঁলোকে কি ধৰণে আগবঢ়া উচিত? তেওঁলোকে ক্ষুদ্ৰ মহিলা যিসকলে ক্ষুদ্ৰভাৱে আৰম্ভ কৰিব পাৰে, তেওঁ এটা দুটা সেনেকৈ আৰম্ভ কৰিব পাৰে, মই সুবিধা পোৱা নাই, মোৰ কাষত আছে যিহেতু মোৰ সহায় কৰিব, তেওঁলোকেও পাৰিব, তেওঁলোকেও মানে গৃহস্থই তেওঁলোক সহায় কৰে, সহায় কৰে। দুগ্ধ উৎপাদকসকলে উপভোক্তাৰ বাবে যোগান ধৰা গাখীৰ হ'ব লাগিব স্বাস্থ্যসন্মত, অৰ্থাৎ ই হ'ব লাগিব জীৱাণুমুক্ত আৰু ফেট আৰু SNF সমৃদ্ধ। আনহাতে জীৱাণুযুক্ত গাখীৰ হ'ব পাৰে জনস্বাস্থ্যৰ প্ৰতি ভাবুকিস্বৰূপ। ইৰা শৰ্মাৰ গোপামত
গাখীৰ খিৰুতাই বাচন বৰ্তন হাত চাবোনেৰে ধুই মুখত গামোচা মাৰি গাখীৰ খিৰায়। তেনেদৰে অহাৰো পৰিষ্কাৰ পানীৰে ধুই শুকান কাপোৰেৰে মচিব লাগে। এখন আদৰ্শ পামৰ বাবে প্ৰয়োজনীয় বিভিন্ন দিশৰ ওপৰত হোৱা কথোপকথনত পশু চিকিৎসা বিশেষজ্ঞ ডাক্তৰ হেমন্ত কুমাৰ কলিতাই কয় এনেদৰে। প্ৰিয় কৃষক বন্ধু, আপোনালোকে এটা কথা নিশ্চয় মন কৰিব যে এখন দুগ্ধ পামৰ সফলতা নিৰ্ভৰ কৰে সেই পামখনৰ পৰিষ্কাৰ পৰিচ্ছন্নতা, পশু পৰিপুষ্টি আৰু নিয়মীয়া প্ৰজনন। এই তিনিটা দিশ যদি কোনো এজন পশুপালকে বা হেৰি উদ্যোগীয়ে যদি মানি চলিব পাৰে, তেতিয়াহ'লে নিশ্চয় সেই দুগ্ধ পামখন সফল হ'ব পাৰিব আৰু এখন সফল দুগ্ধ পাম বুলি আমি ক'ব পাৰোঁ। এই সম্পৰ্কে আজি কিছু কথা আলোচনা কৰিবলৈ আজি এই দুগ্ধ পামখনতে আমাৰ উপস্থিত আছে পশু চিকিৎসা বিশেষজ্ঞ ডাক্তৰ হেমন্ত কুমাৰ কলিতা। ডাক্তৰ কলিতা, আপুনি আজি নিশ্চয় ইৰা শৰ্মাৰ এই পামখন আমি নিশ্চয় আমি দেখিলোঁ। এই পামখনৰ সফলতাৰ মূল কাৰণকেইটা কি কি বুলি আপুনি ভাবে? এই ইৰা শৰ্মাৰ এই ফাৰ্মখনত সফলতাৰ মেইন কাৰণ হ'ল তেওঁৰ যিটো মানে স্বাস্থ্য, যিটো মানে পৰিষ্কাৰ পৰিচ্ছন্নতা এটা বিশেষ, আৰু মানে আপোনাৰ যিটো নিউট্ৰিশ্যন বা পৰিপুষ্টি, এনেকুৱা কথাবিলাকৰ ওপৰত তেওঁলোকে বহুত গুৰুত্ব দিছে। আৰু আমাৰ ফালৰ পৰা নিয়মিত যিটো মানে টীকাকৰণ, সেই সম্বন্ধে তেওঁলোকক জ্ঞান দিয়া হৈছে। এই ফাৰ্মখনত আপুনি চাব ফ্ল'ৰৰ যিটো ফ্ল'ৰ মেনেজমেণ্ট, যিটো মানে মানে ফ্ল'ৰখন যিটো পৰিষ্কাৰ কৰি ৰাখিব লাগে ন, এই সম্বন্ধে তেওঁলোকক আমি কিছু জ্ঞান দিবৰ কাৰণে ব্যৱস্থা কৰিছিলোঁ আৰু তেওঁলোকে সেইমতে আগবাঢ়িছে। কিয়নো ইয়াৰ আগতে তেওঁৰ যিটো অৱস্থা আছিল, এই ফাৰ্মখনত মই প্ৰায়ে দেখিছিলোঁ মেষ্টাইটিছ, যিটো মানে আপোনাৰ অহাৰত যিটো মানে ৰোগ হয়, এই ৰোগটো বহুত বেছি আছিল। আৰু আপোনাৰ যিটো আৰ্থাইটিছ, এনেকুৱা যিটো মানে আপোনাৰ ধৰক মানে আঁঠুটো ফুলা হয় হয়, এই বস্তুবিলাক বহুত আছিল। তাৰপিছত আমি দেখিলোঁ যে এওঁলোকক মানে প্ৰথম মানে আমি গুৰুত্ব দিলোঁ যে আপুনি ফ্ল'ৰখন যথেষ্ট পৰিষ্কাৰ কৰক, ডিছইনফেকশ্যন কৰক, সদায় ক্লিন কৰক। এইখিনি কৰাৰ পিছৰ পৰা আমি এটা দেখিছোঁ যে ইয়াত মেষ্টাইটিছ যিটো মানে এটা চব প্ৰত্যেক ঠাইতে এটা সমস্যা, এই সমস্যাটোৰ পৰা তেওঁলোক বহুত পৰিত্ৰাণ পাইছে এই এটা ইণ্টাৰ। আৰু ইয়াত মই কৈছোঁৱেই আপোনাক আগতেও যে ভেকচিনেশ্যন ইন টাইম, মানে যথা সময়ত ভেকচিনেশ্যন দিয়ে কাৰণে ইয়াত তেনেকুৱা ৰোগবিলাক হোৱা আমি কম দেখিছোঁ। আৰু আপুনি কৈছে যে যিটো মানে পৰিপুষ্টি বা যিটো মানে ধৰক কিছুমান বেমাৰ, আমাৰ ইয়াত ডাঙৰ সমস্যা হ'ল এনিষ্ট্ৰাচ, যিটো মানে গৰম নহয় গৰু এটা, বা ৰিপিট ব্ৰিডিং বাৰে বাৰে এআই কৰি আছে, কোনো ৰিজাল্ট নাই, কোনো ফলাফল পোৱা নাই। এই ফাৰ্মখনত ইৰা শৰ্মাৰ এই ফাৰ্মখনত এটা ব্যতিক্ৰম, তেওঁলোকক মানে এটা বস্তু তেওঁলোকৰ মানে আমি বুজাব গৈ আমি সমৰ্থ হৈছোঁ, সেইটো হ'ল তেওঁলোকে নিয়মিত যিটো মানে আপোনাৰ মিনাৰেল মিক্সাৰ মানে খনিজ পদাৰ্থ যে নিয়মিতভাৱে দিব লাগে এজনী হাই ইল্ডাৰ গৰুক। এই ইয়াত থকা তেওঁলোকৰ গৰুবিলাকৰ প্ৰডাকশ্যন ক্ষমতা বহুত বেছি, এভাৰেজ 15 লিটাৰ্ছ। গতিকে এনেকুৱা গৰুবিলাকক যে অকল বেমাৰ হ'লেই মিনাৰেল মিক্সাৰ খুৱাব লাগে এই কনচেপ্টটো নাই, তেওঁলোকে জানে যে সদায় দিব লাগে এটা নিয়মিত পৰিমাণত, যাতে এইটো মানে বডিত কম্পেনচেশ্যন কৰে। আপুনিতো জানে গাখীৰত কিমান বস্তু দৰকাৰী মিনাৰেলছ বা ভিটামিনছ এইবিলাক ড্ৰেইন আউট হয়, গতিকে সেইটো কম্পেনচেট কৰাৰ কাৰণে অতিৰিক্তভাৱে মিনাৰেল মিক্সাৰ দিব লাগে। মোৰ কথা সেইটোৱে, আমাৰ প্ৰত্যেকটো মানে গোহালিতে আমি এটা কথাই কওঁ যে মিনাৰেল মিক্সাৰ কণ্টিনিউ কৰোঁ আৰু নিয়মিতভাৱে আপোনাৰ ধৰক ইয়াত যিটো মানে ডিৱৰ্মিং বা পেলুৰ ঔষধ দিয়া, ইয়াত এটা মানে তেওঁলোকৰ মানে লিখা থাকে ডেট ৱাইজ এনে হয়, আৰু এনেবোৰ কাম কৰাৰ কাৰণেই বোধহয় মোৰ ধাৰণা মতে এই ইৰা শৰ্মাক মই এজনী মানে সফল মানে দুগ্ধপালক বুলি ক'ব খোজোঁ। আমাৰ বহুতৰে ধাৰণা যে মানে আমাৰ মানুহে দুগ্ধপান কৰি ফলৱতী নহয়, আৰু অসমীয়া মানুহৰ ওপৰতো এইটো সাংঘাতিক ধৰণৰ এটা মানে বদনাম আছে। আচলতে ইংৰাজীত কথা এটা আছে নাই, চিইং ইজ বিলিভিং। যিসকল ৰাইজে আজি আমাৰ প্ৰগ্ৰেম চাই আছে তেওঁলোকক মই অনুৰোধ কৰোঁ এনেকুৱা ফাৰ্মবিলাক আপোনালোকে চাব আহক। আপোনালোকৰ নিচিনাই মহিলা এগৰাকী ইৰা শৰ্মাই এনেকুৱা কাম কৰি আছে, গতিকে তেওঁৰ পৰা কিছু দিহা পৰামৰ্শ লওক। আৰু এই ফাৰ্মখনত আপুনি কৈছে, আমি আগতে আলোচনা কৰিছোঁহে যে তেওঁ অকল এই ফাৰ্মখন পৰিচালনা কৰাই নহয়, তেওঁ লাভৱান হোৱাই নহয়, তেওঁ 6টাকৈ মানুহ ইয়াত কামত সংস্থাপিত কৰিছে। তাৰমানে কি 6টা পৰিয়ালক সংস্থাপন দিছে। মইতো ভাবোঁ এইটো ইয়াতকৈ আৰু ডাঙৰ কাম কিজানি পৃথিৱীত নাই, হয় তাতকৈ ডাঙৰ সফলতা সেইটোৱে ডাঙৰ সফলতা। গতিকে এখন অৰ্থাৎ ইয়া শৰ্মাই
ছয়জনকৈ মানুহক সংস্থাপিত কৰাৰ পিছত তেখেতৰ আৰু কি আয় ব্যয় হয় সেইটো আৰু আমি আৰু চোৱাৰ কোনো প্ৰয়োজন নাই। আৰু ডাক্তৰ হ'লে যে যিটো ফ্লৰ মেনেজমেণ্ট ফ্লৰ হাইজিন যিটো আৰু আমি যদি সাধাৰণতে আমি কিছুমান ফাৰ্মত দেখা পাওঁ তেওঁলোকে ৰাবাৰ মেট ব্যৱহাৰ হয়, গতিকে ৰাবাৰ মেটৰ ব্যৱহাৰৰ সুবিধা অসুবিধা কি? আসলে রাবার মেটর সুবিধা অসুবিধা কব গেলে রাবার মেটর সুবিধা বেশি আছে সেইবুলি এনেকুৱা নহয় যে রাবার মেটখনও আপনি ক্লিন করব নালাগিব। সব রাবার মেট এই শর্মাকো মই কথাটো বুঝাইছো, তেও মোক আজি জনোৱা মতে তেও আনিছেও বা আনিব হৈ আছে। রাবার মেটটো লগাই থলে কি হয়, এইবিলাক হল মানে ধরক বহুত ইহঁতৰ বডি ওয়েট বহুত বেছি, এনেকুৱা গরুবিলাকে এটা যেতিয়া সফট হেৰিয়াত থাকিব নহয় মেটৰ ওপৰত, মই যিমান দেখিছো আর্থাইটিস বেমারের পর রক্ষা পায় এক নম্বর, দুই নম্বর মেস্টাইটিস খুব কম হয়, যদিহে তাতেও একটা কথা আছে রাবার মেটখন আপনার ইন টাইম ক্লিন করব লাগবে। আজিকালি বহুত ডিসইনফেক্টেড সলিউশন পায় এইবিলাকে দিয়েও সাফা টাফা করব পারে, এই কথাবিলাকৰ ওপর বেস করে মই কব পাৰো রাবার মেট অতি জরুরি। গতিকে রাবার মেট যদি অন্তত নি ইস্যু হয় আর্থাইটিস প্রবলেমটো বহুত কমে যায়, আর দ্বিতীয়তে আমি মেস্টাইটিসও অসমৰ দৰে কৃষিভিত্তিক অৰ্থনীতিৰ ৰাজ্যত গাই গৰু গাহৰি ছাগলী হাঁহ কুকুৰা পালনেৰে জীৱন জীৱিকা চলাব পৰা যায়। তাৰ বাবে প্ৰয়োজন পৰিশ্ৰম কৰিব পৰা মানসিকতা, ধৈৰ্য আৰু প্ৰচেষ্টা, কিয়নো পাঁচটা বৰ্ণসংকৰ গাই গৰু পালন কৰি এটা পৰিয়াল ভালদৰে চলাব পাৰি, অৰ্থাৎ এজন তৃতীয় শ্ৰেণীৰ চাকৰিয়ালৰ সমান মাহেকত আয় হয়। তেনেদৰে ছাগলী হাঁহ কুকুৰা পাৰ পালন কৰিও আমাৰ মহিলাসকলে আয়ৰ পথ গঢ়ি তুলিব পাৰে। এই প্ৰসংগত লংকেশ্বৰৰ সৰোজ শৰ্মাই কয় এনেদৰে, মোক দেউতাই বহুত ভাল গুণ শিকাই গৈছে আৰু দেউতাৰ মতে মই চলি আছোঁ, কাৰণ আপোনাৰ আজিকালি বহুত চাকৰিৰ অভাৱ, মানুহবিলাকে সৰু সুৰা চাকৰি কৰিও বাহিৰলৈ গুচি যায়, কিন্তু নালাগে যাব ঘৰতে পাৰে, আপুনি পাঁচটা যদি গৰু পোহে এখন ফেমিলি চলে, দশটা যদি হাঁহ পোহে আপনি ঘরের কণী খাব পাৰে, পাঁচটা যদি ছাগলী পোহে আপনি ছাগলীটোর পর বছর কিনা একটা ভাল ইনকাম একটা পায়, মানুষে মানে করলে সব কম, মই তো খুব কম জায়গাত করে আছো, এইবিল আমার লড়াখিনিও পারে আজিকালি করব, কারণ চাকরি আজিকালি বজারত নাই, চাকরি নাইয়ে বলে কব পারি, সীমিত চাকরি, যদি আমি নিজে নিজে ব্যবহারটো করো আমার আনন্দ। গতিকে আপনি ছাগলী হাঁহ কুকুরা পালন করে একটা পরিয়াল ধুনিয়াকে চলিব পারে, একদম ধুনিয়া ভাল ভালদরে চলিব পারে, এজনী গাই গরু যদি দশ লিটার গাখির দিয়ে এটা আমাকে এটা ৬০০ টাকা, দশ লিটার গাখিরত ৬০০ টাকা হলে মাহত আপনার ১৮,০০০ টাকা হয়, ১৮,০০০ টাকা হলে সি ৮,০০০ টাকা খালে ১০,০০০ টাকা মালিকক দিয়ে, এনেকুৱা যদি আপনি পাঁচজনী পোহে তাহলে আপনার ৫০,০০০ টাকা দাম দেখা দেখি আহি আছে, আর বেলেগত কে যাব লাগে, মই যদি ৫০,০০০ টাকা ঘরত বহি যদি কামাব পারো মই বেলেগত যাব নালাগে নহয়। এখন পামৰ সফলতা নিৰ্ভৰ কৰে পোৱালীৰ মৃত্যুৰ হাৰ কমাব পৰাৰ ওপৰত, সেয়ে পোৱালীসমূহক প্ৰথম বছৰত নিয়মীয়া পেলু সেৱনৰ পৰা বিশেষ যতন ল'ব লাগে যাতে ১৪ মাহৰ ভিতৰত প্ৰথমটো গৰম আহে, কিয়নো প্ৰতিটো মাইকী পোৱালি পামখনৰ ভৱিষ্যতৰ ক্ষীৰতী গাই। তদুপৰি একোটা চেউৰী গৰু একোজন গোপালকৰ বিপদৰ এটিএম কাৰ্ড। সামগ্ৰিকভাৱে পশুধন অৰ্থনীতিত দুগ্ধপামৰ লাভৰ সূচাংক নিৰ্ভৰ কৰে পৰিষ্কাৰ পৰিচ্ছন্ন, স্বাস্থ্য সুৰক্ষা আৰু সুষম দানা তথা কেঁচা ঘাঁহৰ যোগানৰ ওপৰত, ইয়াৰ বাবে প্ৰয়োজন পৰিশ্ৰম প্ৰচেষ্টা আৰু ধৈৰ্যৰ। কিষাণ पूरी तरह से सशक्त और सक्षम बने, इस लक्ष्य के साथ हम निकले हैं। देश के किसानों को हर वो साधन संसाधन दिए जाए जिससे वो अपनी आय
दोगुनी कर सके। ये मुस्कान है खुशहाली की, देश के मान की। ये मुस्कान है किसानों की, और इस मुस्कान की वजह है प्रधानमंत्री किसान सम्मान निधि योजना, जो अन्नदाताओं की आशाओं की जमीन को पिछले 5 वर्षों से इस तरह सींच रही है कि उनके जीवन में खुशी और आत्मविश्वास की फसल लहलहा रही है। माननीय प्रधानमंत्री जी की दूरगामी सोच का नतीजा है प्रधानमंत्री किसान सम्मान निधि योजना। लगातार तीसरी बार चुनी गई सरकार का पहला निर्णय किसानों के बारे में है। माननीय प्रधानमंत्री द्वारा पीएम किसान योजना की 17वीं किस्त की फाइल पर किया गया हस्ताक्षर मेहनतकश अन्नदाताओं के प्रति सरकार की प्रतिबद्धता को दर्शाता है। विश्व की सबसे बड़ी डायरेक्ट बेनिफिट ट्रांसफर योजनाओं में से एक प्रधानमंत्री किसान सम्मान निधि योजना में एक पारदर्शी प्रक्रिया के तहत सभी किसान परिवारों को ₹2,000 की 3 समान किस्तों के माध्यम से कुल ₹6,000 दिए जाते हैं। अब तक 16 किस्तों द्वारा 11 करोड़ से अधिक पीएम किसान लाभार्थियों को 3.04 लाख करोड़ रुपए से अधिक की धनराशि डायरेक्टली उनके अकाउंट में ट्रांसफर की जा चुकी है। प्रधानमंत्री किसान सम्मान निधि के तहत सालाना 6,000 की किस्तें मिलती हैं। यह हमारे लिए एक वरदान साबित हुई। प्रधानमंत्री किसान योजना पंजीकृत होगा ₹32,000 पाई। इस योजना से किसानों के साथ समग्र कृषि का जीर्णोद्धार हुआ है। देश के माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के विजन के तहत इस योजना को किसान केंद्रित डिजिटल बुनियादी ढांचा में तब्दील किया गया है, जिसमें बिना किसी बिचौलिए के किसानों को सीधे किस्तों का भुगतान किया जाता है। केंद्र सरकार के संकल्प को डिजिटल इंडिया से जोड़ते हुए ये योजना मोबाइल ऐप EKYC प्रक्रिया, मोबाइल ऐप से फेस ऑथेंटिकेशन और नो योर स्टेटस मॉड्यूल की सुविधा प्रदान करती है, जिससे किसान इस योजना से जुड़ी कोई भी जानकारी सीधे प्राप्त कर सकते हैं। किसानों के जीवन को और आसान बनाने के लिए AI चैटबॉट किसान ई मित्र बेहतर कल का एक नया आगाज है। किसान ई मित्र AI चैटबॉट एक सच्चे दोस्त की भूमिका निभाते हुए योजना से जुड़ी सारी जानकारी चयनित भाषा में मुहैया कराता है। पीएम किसान की 17वीं किस्त के रूप में आज माननीय प्रधानमंत्री द्वारा 9.26 करोड़ से अधिक पात्र किसानों को ₹20,000 करोड़ की धनराशि सीधे उनके बैंक खातों में ट्रांसफर की जा चुकी है। केंद्र सरकार की एक और अहम पहल है कृषि सखी, जो ज्ञान और महिला सशक्तिकरण का अद्भुत संगम है। कृषि सखी अभियान द्वारा गाँव की महिलाओं को पारंपरिक कृषि प्रथाओं से लेकर नवीन तकनीकों के बारे में प्रशिक्षण दिया जाता है, जो महिला किसानों को आर्थिक व सामाजिक रूप से मजबूत बनाता है। गांव की हर महिला को इस मुहिम से जोड़ने के लिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी द्वारा 30,000 से अधिक स्वयं सहायता समूहों का कृषि सखियों के रूप में प्रमाणीकरण किया गया है। कृषि सखी हमारी सहेली जैसी है और गाँव-गाँव में आती है, हमको खेती बाड़ी के बारे में बहुत कुछ सिखाती हैं। ऐसे अनूठे प्रयासों से देश का किसान स्वाभिमानी, स्वावलंबी, सशक्त और आत्मविश्वासी बन रहा है। किसान भाइयों, गांठ बांध लो, बहुत बहुत है काम की समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की। किसान भाइयों, गांठ बांध लो, आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा...